মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মই আজি পাঠত বাৰ নং পাঠৰ মানুহে মানুহৰ বাবে পাঠ দি পঢ়াবলৈ বিচাৰিছোঁ এতিয়া তোমালোকে পাঠটো ভালদৰে মই পঢ়ি যাম তোমালোকে শুনি যাবা আৰু নিজেও পঢ়িবলৈ চেষ্টা কৰিবা আমি সদায় সুখে শান্তিৰে বাস কৰিবলৈ বিচাৰোঁ ইয়াৰ বাবে মৰম সহায় কৰোণা দয়া আদি মানৱীয় গুণসমূহৰ দৰকাৰ এনে গুণৰ অধিকাৰী ব্যক্তিসকলে সমাজৰ হিতৰ বাবে ত্যাগ কৰি আহিছে সমাজৰ দুৰ্বল শ্ৰেণীৰ লোকসকলৰ লোকসকল এনে লোকৰ সহায়ত বৰ্তি থাকে আনহাতে সমাজত অনিষ্ট কৰা লোকক দস্যু বা দানৱ বুলি কোৱা হয় দানৱ শ্ৰেণীৰ লোকৰ বাবে সমাজত শান্তি ব্যাহত হয় গীতটিৰ জৰিয়তে গীতিকাৰে মানুহক দানৱৰ দৰে নহৈ প্ৰকৃত মানুহ হিচাপে আচৰণ কৰিবলৈ আহ্বান জনাইছে এতিয়া এইটো পঢ়িবলৈ কৈছে আৰু গাবলৈ কৈছে এতিয়া আমি মা মানুহৰ মানুহে মানুহৰ বাবে গীতটিৰ জৰিয়তে কি বুজি বুজাবলৈ বিচাৰিছে ডক্টৰ ভূপেন হাজৰিকাদেৱে যে মানুহ আমি শান্তি সুখে শান্তিৰে জীয়াই থাকিবলৈ হ'লে আমি সদায় মৰম দয়া কৰুণা আদি গুণসমূহ মানুহৰ থাকিব লাগিব সেই গুণসমূহ থাকিলেহে এজন মানুহ মানে সুস্থ শৰীৰে এজন মানুহ সমাজত জীয়াই থাকিব পাৰিব সমাজত যদি তুমি দানৱৰণ দৰে জ্ঞান কৰা প্ৰকৃত মানুহ নোহোৱা তেতিয়া সেই সমাজখনত তুমি বৰ্তি থাকিব কেতিয়াও নোৱাৰা এতিয়া পঢ়িবলৈ কৈছে মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনেনো কোৱা সমনীয়া মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি পুৰণি ইতিহাস দোহাৰিলে ভুল জানো নহ'ব কোৱা সমনীয়া দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হয় তোমাৰ সাহত তোমাৰে সাহত তুমি হেৰুৱাবানো কি মানুহ যদিহে নহয় মানুহ দানৱ কাহানিও নহয় মানুহ যদি দানৱ কাহানী হয় মানুহ লাজ পাব কোনেনো কোৱা সমনীয়া এতিয়া এইটো পঢ়িবলৈ দিছে পঢ়িলোঁ এতিয়া গোৱাটো শুনিবা গোৱাটো অকণমান গাই দিওঁ তুমি ভালকৈ গাব নাজানো তথাপিতো তোমালোকৰ গাই শুনাইছোঁ ভালকৈ শুনি যাবা মানুহে মানুহে যদিহে অকণো নাভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি পুৰণি ইতিহাস দোহাৰিলে ভুল জানো নহ'ব কোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হয় তোমাৰে সাহস তুমি হেৰুৱাবানো কি মানুহ যদিহে নহয় মানুহ দানৱ কাহানিও নহয় মানুহ যদি দানৱ কাহানী বা হয় মানুহ লাজ পাব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে অগনি সহানুভূতিৰে ভাবিব কোনেনো কোৱা সমনীয়া মানুহে এতিয়া এইটো কবিতাটো কোনে লিখিছিলে কবিতা নহয় আচলতে এইটো গান হয় গীত হয় সেই গীতটো কোনে লিখিছিলে এতিয়া ডক্টৰ ভূপেন হাজৰিকাদেৱে এতিয়া তেওঁৰ বিষয়ে আমি জানিব পাৰিম এতিয়া ডক্টৰ ভূপেন হাজৰিকা ঊনৈছশ ছাব্বিছ চনত জন্ম হৈছিলে আৰু দুহেজাৰ এঘ এঘাৰ খ্ৰীষ্টাব্দত মৃত্যু হৈছিলে দুহেজাৰ ছাব্বিছ খ্ৰীষ্টাব্দত জন্ম দুহেজাৰ এঘাৰ খ্ৰীষ্টাব্দত মৃত্যু একাধাৰে গীতিকাৰ সুৰকাৰ গায়ক গৱেষক লেখক আলোচনীৰ সম্পাদক চলচ্চিত্ৰ নিৰ্মাতা আৰু সংগীত পৰিচালক আছিল সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাই বিভিন্ন ভাষাত গীত ৰচনা কৰি সেই গীতবোৰত কণ্ঠদান কৰিছিল ঊনৈছশ তিৰান্নব্বৈ খ্ৰীষ্টাব্দত তেওঁ ভাৰতীয় চলচ্চিত্ৰৰ সৰ্বোচ্চ সন্মান দাদা চাহেব ফাল্কে বঁটা লাভ কৰিছিল তেওঁ ঊনৈছশ তিৰান্নব্বৈ খ্ৰীষ্টাব্দত শিৱসাগৰত অনুষ্ঠিত অসম সাহিত্য সভাৰ সভাপতিৰ পদো অলংকৃত কৰিছিল তদুপৰি তেওঁ ভাৰত চৰকাৰৰ সংগীত নাটক একাডেমী বঁটা পদ্মশ্ৰী পদ্মভূষণ আদি সন্মানেৰেও সন্মানিত হৈছিল দুহেজাৰ ঊনৈছ খ্ৰীষ্টাব্দত তেওঁ ভাৰত চৰকাৰে মৰণোত্তৰভাৱে ভাৰত ৰত্ন সন্মান প্ৰদান কৰিছিল কিস্তিৰ পথাৰে পথাৰে বহাগ মাথো বহাগ মাথো এটি ঋতু নহয় মই এটি যাযাবৰ দিহিঙে দিপাঙে গীতাৱলী আদি তেওঁৰ উল্লেখযোগ্য গ্ৰন্থ এইজন আছিলে ভূপেন হাজৰিকা ডক্টৰ ভূপেন হাজৰিকা এতিয়া ক্ৰিয়াকলাপলৈ যাওঁ পাঠভিত্তিক প্ৰশ্নৰ উত্তৰলৈ তলতীয়া প্ৰশ্নসমূহৰ শুদ্ধ উত্তৰটো বাছি উলিয়াই সঠিক বিত্তটো পূৰ কৰা তলতীয়া কোনটো বাক্যই কবিতাটিৰ মূল প্ৰকাশ মূল কথা প্ৰকাশ কৰিছে মানুহে মানুহক বেচা কিনা কৰিব লাগে মানুহে মানুহৰ কথা সহানুভূতিৰে ভাবিব লাগে মানুহে পুৰণি ইতিহাস দোহাৰিব লাগে মানুহে দানৱক অনুকৰণ কৰিব লাগে এইটোহে খ নম্বৰটোৰ শুদ্ধ ইয়াত গোলচিন কৰিব লাগিব খ নম্বৰটো মানুহে মানুহৰ কথা সহানুভূতিৰে ভাবিব লাগে যদি দানৱ কাহানি বা হয় মানুহ লাজ পাব কোনেনো কোৱা সমনীয়া গীতিকাৰে কি কথাৰ বাবে লাজ পোৱাৰ কথা কৈছে যদি সমনীয়া কেতিয়াবা দানৱৰ দৰে হয় যদি দানৱ কেতিয়াবা মানুহৰ দৰে হয় যদি মানুহ কেতিয়াবা দুৰ্বল হয় যদি মানুহ কেতিয়াবা দানৱ হয় এতিয়া ইয়াত উত্তৰ কোনটো হ'ব যদি দানৱ কেতিয়াবা মানুহৰ দৰে হয় তেতিয়া সমনীয়াসকলে লাজ পাব এই কথাষাৰ বুজাইছে এতিয়া ইয়াত উত্তৰটো হৈছে খ তাৰপিছত হৈছে তুমি ওপৰৰ উত্তৰকেইটা কিয় শুদ্ধ বাছি ল'লা তোমাৰ সহপাঠীৰ লগত আলোচনা কৰি কোৱা এতিয়া ওপৰৰ কথাকেইটা কিয় শুদ্ধ বুলি বাছি ল'লা এতিয়া চোৱা প্ৰথমটো বাক্যই কি বুজাইছে মূল কথাটো কবিতাটোৰ মূল কথাটো কি বুজাইছে মানুহে মানুহৰ বাবে হয়নে মানুহে মানুহৰ বাবে কেনেকৈ চিন্তা কৰিব লাগিব তেওঁলোক মানুহ হ'ব লাগিব দয়া ক্ষমা মৰম চেনেহ আদি গুণৰ অধিকাৰী হ'ব লাগিব তেতিয়াহে সহানুভূতিৰে ভাবিব লাগিব তেতিয়াহে তেওঁ মানৱীয় গুণখিনি গুণখিনিৰ মানে প্ৰকাশ পাব এতিয়া সেই ইটো প্ৰশ্ন চোৱা যদি দানৱ তেওঁ যদি তেওঁ দানৱেই হয় তেতিয়া সমাজখনৰ লগত মিলিব পাৰিব জানো তেতিয়া মানুহৰ দৰে নহ'ব তেওঁ সেইকাৰণে সেইটো দানৱৰ দৰে নোহোৱাকৈ মানুহৰ দৰে হ'বলৈ কবিয়ে কৈছে এইটো তোমালোকে নিজে লিখিবা নিজেই পাৰ চেষ্টা কৰি চাবা পাঁচ তিনি নম্বৰটো তলত দিয়া শব্দবোৰৰ অৰ্থ অভিধান চাই লিখা সহানুভূতি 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 অৰ্থ চোৱাত সহানুভূতি হৈছে আনৰ সুখ দুখৰ অনুভূতি ইতিহাস হৈছে পুৰণি কথা দোহৰা হৈছে পুনৰাই কোবাল হৈছে বেগী সাহ হৈছে নিৰ্ভীক ভয় নকৰা দানৱ হৈছে অসুৰ এইকেইটা হৈছে শব্দ অৰ্থ তলতীয়া প্ৰশ্নবোৰৰ উত্তৰ কোৱা আৰু লিখা ক নম্বৰটো প্ৰশ্ন গীতিকাৰে মানুহে মানুহৰ বাবে কেনেদৰে ভাবিব লাগে বুলি কৈছে ইয়াত চোৱা গীতিকাৰে মানুহে মানুহৰ বাবে সহানুভূতিৰে ভাবিব লাগে মৰম দয়া আৰু সাহ সহায় সাহসেৰে ভাবিব লাগে বুলি কৈছে দুই নম্বৰটো চোৱা প্ৰশ্ন গীতিকাৰে কি গীতিকাৰে কোনবোৰ মানুহক সাহসেৰে আগবঢ়াই নিয়াৰ কথা কৈছে গীতিকাৰে সমাজৰ দুৰ্বল অসহায় মানুহক সাহসেৰে আগবঢ়াই নিয়াৰ কথা কৈছে এইটো প্ৰশ্ন আছে চোৱা গীতিকাৰে দানৱ মানুহ হ'লে কোনে লাজ পোৱাৰ কথা কৈছে গীতিকাৰে দানৱ মানুহ হ'লে সমনীয়াসকলে লাজ পাব বুলি কৈছে তাৰপিছত আহিছে পাঁচ নম্বৰৰ তলৰ দিয়া প্ৰশ্নকেইটা উত্তৰ আলোচনা কৰি কোৱা আৰু লিখা গীতিকাৰে মানুহে মানুহৰ বাবে সহানুভূতিৰে ভাবিব লাগে বুলি কিয় কৈছে মানুহৰ পা ক নম্বৰটো চোৱা পাঁচ নম্বৰ ক উত্তৰটো মানুহৰ মূল গুণ সহানুভূতি মৰম দয়া ক্ষমা এইবোৰে মানুহক সমাজত শান্তি সম্প্ৰীতিয়ে জীয়াই থাকিবলৈ প্ৰেৰণা যোগায় সেয়ে গীতিকাৰে মানুহে মানুহৰ বাবে সহানুভূতিৰে ভাবিব লাগে বুলি কৈছে এইটো প্ৰশ্ন আছে গীতিকাৰে কি কি কথাত মনৰ ক্ষুভ আৰু ব্যৰ্থ ব্যৰ্থা প্ৰকাশ কৰিছে গীতিকাৰে মনৰ ক্ষুভ আৰু ব্যৰ্থ প্ৰকাশ কৰিছে যে যেতিয়া মানুহে মানুহক বেচা কিনা কৰে সহানুভূতি নেদেখুৱাই দানৱৰ দৰে আচৰণ কৰে মানুহে মানুহৰ মনুষ্যত্বক লজিত কৰে সেইটো হৈছে খ নম্বৰ উত্তৰ ঘ নম্বৰটো চোৱা দানৱ দানৱ কেতিয়াও কেতিয়াবা মানুহ হ'ব পাৰেনে যদি পাৰে কিয় আৰু যদি নোৱাৰে কিয় দানৱ কেতিয়াবা মানুহ হ'ব পাৰে পৰাটো সহজ নহয় কাৰণ দানৱৰ গুণ হৈছে নিষ্ঠুৰতা যি মানৱতাৰ বিপৰীত দানৱ শ্ৰেণীৰ লোকৰ বাবে সমাজত শান্তি ব্যাহত হয় দানৱৰ যদি মনত দয়া সহানুভূতি মৰম আনি লয় তেনেহ'লে দানৱো মানুহ হ'ব পাৰে ঘ নম্বৰটো নিছে গীতটিত কোনকেইটা কথাৰ লগত তুমি সহমত প্ৰকাশ কৰা আৰু কিয় কৰা গীতটিত মানুহে মানুহৰ বাবে সহানুভূতিৰে ভাবিব লাগে এই কথাষাৰ মই সহমত প্ৰকাশ কৰোঁ কাৰণ আমি সুখে শান্তিৰে বাস কৰিবলৈ হ'লে মৰম সহায় কৰোণা দয়া আদি আদি মানৱীয় গুণসমূহ থাকিব লাগিব তেতিয়াহে শান্তিপূৰ্ণ জীৱন সম্ভৱ হ'ব আৰু সুখ শান্তি বাঢ়িব এখিলৈকে হৈ গৈছে এতিয়া ছয় নম্বৰটো হৈছে তলতীয়া গীত ফাঁকি গদ্য ৰূপত লিখা দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হৈ তোমাৰ সাহস তুমি হেৰুৱাবানো কি গদ্য ৰূপত হৈছে যদি দুৰ্বল মানুহে তোমাৰ সাহসেৰে জীৱনৰ কঠিন পৰিস্থিতি পাৰ হ'ব পাৰে তেন্তে তুমিও একো হেৰুৱাব নোৱাৰা কাৰণ তোমাৰ এয়া মানৱতাৰ মহান গুণ যিটো তোমাৰ মহত্ব আৰু সহানুভূতিৰ প্ৰমাণ হ'ব এইটো হৈছে গদ্যৰূপ এতিয়া সাত নম্বৰটো হৈছে গীতটিৰ মূলভাৱ লিখা গীতটিৰ মূলভাৱ লিখিবলৈ কৈছে লিখি দিছোঁ চাবা মূল ভাৱটো হৈছে ডক্টৰ ভূপেন হাজৰিকাদেৱে মানুহে মানুহৰ বাবে গীতটিৰ জৰিয়তে মানুহৰ মানৱতা ভাতৃত্ববোধ আৰু সহানুভূতিৰে প্ৰকৃত মানুহ হিচাপে সমাজত আচৰণ কৰিবলৈ আহ্বান জনাইছে মানুহে যদি মানুহক সহায় নকৰে দুখত সমভাগী নহয় তেন্তে মানুহৰ জীৱন ব্যৰ্থা সুখে শান্তিৰে বাস কৰিবলৈ মানুহৰ মৰম সহায় কৰোণা দয়া আদি মানৱীয় গুণসমূহ দৰকাৰ সমাজৰ দুৰ্বল শ্ৰেণীৰ লোকসকল এনে লোকৰ সহায়ত বৰ্তি থাকে যিসকলে সমাজৰ হিতৰ বাবে ত্যাগ কৰি আহিছে আনহাতে সমাজত অনিষ্ট কৰা লোকক দানৱ বুলি কোৱা হয় সেইসকলৰ বাবে সমাজত শান্তি ব্যাহত হয় সেয়ে মানুহক দানৱৰ দৰে নহৈ প্ৰকৃত মানুহ হিচাপে আচৰণ কৰিবলৈ আহ্বান জনাইছে ডক্টৰ ভূপেন হাজৰিকাদেৱৰ মানুহে মানুহৰ বাবে এই গীতটি আজিও অসম তথা বিশ্বৰ বাবে মানৱতাবাদী চিন্তাধাৰাৰ এক যুগান্তকাৰী নিদৰ্শন এইটো হৈছে কবিতাটিৰ মূল ভাৱ এতিয়া হৈছে ভাষা অধ্যয়নৰ লৈ আহিছোঁ আমি আঠ নম্বৰটো চোৱা তলত দিয়া ক্ৰিয়াপদসমূহৰ নয়ৰ্থক ৰূপবোৰ লিখা নয়ৰ্থক মানে কি আছিলে আগৰ পাঠত আমি পাইছোঁ নোহোৱাটো নয়ৰ্থক মানে নোহোৱা নকৰা নোহোৱা এনেকুৱা এতিয়া কৰোঁ নকৰোঁ গ'ল নগ'ল থলে নথলে পঢ়োঁ নপঢ়ো দিওঁ নিদিওঁ শুলে নুখুলে খেলে নেখেলে ধোওঁ নুধো এইকেইটা হৈছে নৈ অৰ্থ ন নম্বৰটো চিঞ চোৱা তলতীয়া শব্দবোৰৰ বিপৰীতাৰ্থ শব্দবোৰ পাঠৰ পৰা বাচি উলিয়াই লিখা মই লিখি দিছোঁ তোমালোকে এইখিনি লিখিবা শব্দৰ বিপ এইকেইটা শব্দ এইকেইটা বিপৰীতাৰ্থ শব্দ কিনা শব্দৰ বিপৰীত হৈছে বেচা মানৱৰ দানৱ নতুন পুৰণি ভয় সাহস নিৰ্ভীক সাহসো হ'ব পাৰে নিৰ্ভীকো লিখিব পাৰিবা মৰম জনম মৰম জনম সৱল দুৰ্বল এইকেইটা হৈছে বিপৰীত বিপৰীতাৰ্থ শব্দ এতিয়া এইকেইটা তোমালোকক দিম তোমালোকে কৰিবা নিজেই এতিয়া মই এইকণ বুজাই দিম ভালকৈ তোমালোকে তলতীয়া বাক্য বাক্যটোলৈ মন কৰা মানুহে মানৱীয় গুণৰ অধিকাৰী নহৈ দানৱ এই গুণীয় দানৱ এই গুণৰ অধিকাৰী হ'লে মানুহে লাজ পাব এই কথাষাৰ সম্পূৰ্ণ হৈ গৈছে হয়নে ন হৈ বুলি কৈ পেলাইও আকৌ হ'ল হ'লে বুলি কৈ পেলাই সম্পূৰ্ণ কৰিছে এতিয়া বাক্যটোত পাব ক্ৰিয়াটোৱে কোনো এটা কাৰ্য সমাপ্ত হোৱা বুজাইছে এতিয়া পাবটো কৈ পেলাই এটা সমাপ্ত হোৱা বুজাইছে এই বাক্যটো গোটেইটো সমাপ্ত হৈছে এনেদৰে বাক্য সমাপ্ত হোৱা বা সম্পূৰ্ণ কৰা ক্ৰিয়াবোৰক সমাপিকা ক্ৰিয়া বোলে বাক্যটো এটা সম্পূৰ্ণ হোৱাবিলাকক কি বুলি কয় সমাপিকা ক্ৰিয়া বুলি কয় কিন্তু নহৈ আৰু হোলে ক্ৰীড়া দুটাই বাক্যটোৰ সমাপ্ত বা সম্পূৰ্ণ হোৱা অৰ্থ প্ৰকাশ কৰিব পৰা নাই এতিয়া নহৈটো বুলি মাজত দি দিয়া আছে হোলেটো মাজত দি দিয়া আছে তাৰপিছত দি পাব বুলি কৈ পেলাই সম্পূৰ্ণ কৰিছে এই দুটা মাজত এই দুটা নোহোৱাটো বুজাইছে সম্পূৰ্ণ নোহোৱাটো বুজাইছে যেতিয়া পাব বুলি লাষ্ট পাব বুলি লাষ্টত দিছে তেতিয়া সেইটো সম্পূৰ্ণ কৰিছে বাক্যটো এতিয়া সেইকেইটা হৈছে নহৈ হোলে এইকেইটা হৈছে অসম্পূৰ্ণ বাক্য শব্দ অসমপূৰ্ণ শব্দ সেইকাৰণে এই অসম্পূৰ্ণ শব্দবিলাক তেনেকুৱা ধৰণৰ এতিয়া হুলে নহলে নহৈ ক্ৰিয়া দুটাই বাক্যটোৰ সমাপ্ত বা সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিব পৰা নাই যি ক্ৰিয়াই বাক্য সমাপ্ত বা সম্পূৰ্ণ কৰিব নোৱাৰে সেইবোৰক অসমাপিকা ক্ৰিয়া বোলে এতিয়া সমাপেজ্ঞা ক্ৰিয়া কাক বোলে যিবিলাক ক্ৰিয়াই কোনো এটা কাৰ্য সম্প্ত সম্পূৰ্ণ কৰিব নোৱাৰে সেইটো সমাপ সম্পূৰ্ণ কৰিব পাৰে সেইবিলাকক সমাপেজ্ঞা ক্ৰিয়া বোলে আৰু যিবিলাকে যিবিলাক ক্ৰীড়াই বাক্য সমাপ্ত কৰিব নোৱাৰে বা সম্পন্ন কৰিব নোৱাৰে সেইবিলাকক কি বুলি কয় অসমাপিকা ক্ৰীড়া বুলি কোৱা হয় এতিয়া তোমালোকে পাঠটোৰ পৰা বিচাৰি উলিয়াই পেলাই লিখিবা হোৱা নোহোৱা যোনটো বাক্য হৈ গ'ল কামটো হৈ গ'ল সেইটো হ'ব সমাপিকা আৰু যোনটো নোহোৱাকৈ আধা আধৰুৱাতে থাকিব সেইটো হৈছে অসমাপিকা ক্ৰীড়া ইয়াত ইয়াৰ পৰা উলিয়াই পেলাই তোমালোকে নিজে বাচি উলিয়াই লিখিবা তাৰপিছত হৈছে শব্দৰ খেল খেলো আহাঁ গীতটিত এনে এটি তিনি আখৰীয়া শব্দ আছে যিটোৰ প্ৰথম আখৰটোৱে অষ্ট বুজায় প্ৰথম আৰু দ্বিতীয় আৰু আখৰ মিলি দুটা মিলি আনক উচৰ্গা কৰা বুজায় দ্বিতীয় আৰু তৃতীয় আখৰ মিলি নতুন বুজায় শব্দটোৰ গীতটিৰ পৰা বিচাৰি উলিয়াই লিখা এতিয়া প্ৰথম চোৱা প্ৰথম আখৰটোৱে অস্ত বুজায় দানৱটো চোৱা এতিয়া দানৱ শব্দটোৰ পৰা আহিছে গোটেইকেইটা অৰ্থ দানৱটো দানটোৱে বুজাইছে অষ্ট দানৱটোৱে দাটোৱে বুজাইছে দা অকল দাটো চোৱা অকল এইটো দা এইটো দা দাটো হৈছে সেই দা কটাৰী এনেকৈ কটাবিলাক যে সেই দাটোৱে এটা অস্ত্ৰ বুজাইছে হয়নে দাটোৱে এটা অস্ত্ৰ বুজাইছে তাৰপিছত প্ৰথম আৰু দ্বিতীয় আখৰ দুটা মিলি আনক উচৰ্গা কৰা বুজায় প্ৰথম আৰু দ্বিতীয় আখৰটোৱে দন্তীয়া দৰে দা ন এইটো হৈছে উচৰ্গা আনক কিবা এটা দিয়া বুজায় দি দিয়া বুজায় আনক উচৰ্গা কৰা বুজায় দ্বিতীয় আৰু তৃতীয় আখৰ মিলি নতুন বুজায় নৱ নৱ মানে নৱ মানে নতুন নৱ মানে হৈছে নতুন এইটোৱে নতুন নৱ মানে নতুন বুজাইছে এতিয়া দানৱ দানৱটোৱে এইটো এই তিনিটা আখৰীয়া শব্দটোৱে চোৱাচোন তিনিটা অৰ্থ বুজালে এতিয়া গীতটিত তোমালোকে সমনীয়া শব্দটো পাইছা সমান শব্দটোৰ লগত ই সেই ইয়াপত্ৰই যোগ হৈ সমনীয়া শব্দটো গঠিত হৈছে তেনেদৰে তলতীয়া শব্দবোৰৰ লগত ইয়াপত্ৰই যোগ হ'লে কি হয় লিখোঁ আহা সমান যোগ ইয়া সমনীয়া দেখিছতে বৰণ যোগ ইয়াৰ বৰণীয়া তেল যোগ ইয়াৰ তেলীয়া ফেৰ যোগ ইয়াৰ ফেৰীয়া নোমল যোগ ইয়া নুমলীয়া পানী যোগ ইয়াৰ পা পনীয়া পানীয়া যত যোগ ইয়াৰ যতীয়া হ'লে এইটো এইখিনি হৈছে এই এনেকুৱা শব্দ এইকেইটা লগ হৈ পেলাই এটা এটা একো একোটা শব্দ ইয়াৰ পত্ৰ যোগ হৈ পেলাই শব্দ গঠিত হৈছে ইয়াৰ পত্ৰ এইটো এতিয়া হৈছে জ্ঞান সম্প্ৰসাৰণ চোৱা গীতটিত গীতিকাৰে মানুহে মানুহৰ প্ৰতি সহানুভূতিশীল হ'ব লাগে বুলি কৈছে প্ৰকৃত মানুহ হ'বলৈ হ'লে আমি কি কি গুণৰ গুণ থাকিব লাগিব শিক্ষকৰ পৰা জানি লোৱা আৰু লিখা মই এইটো লিখি দিছোঁ তেৰ নম্বৰটো চোৱা প্ৰকৃত মানুহ হ'বলৈ হ'লে আমাৰ কি কি গুণ থাকিব লাগিব এক নম্বৰ দয়া মৰম দুই নম্বৰ সহানুভূতিশীল তিনি নম্বৰ সহায় সু সহযোগিতাৰ গুণ চাৰি নম্বৰ কৰুণা আদি মানৱীয় গুণৰ প্ৰয়োজন দয়া মৰম ইয়াত ক্ষমাও হ'ব ইয়াত ক্ষমাও লিখিব পাৰা ক্ষমা হ'ল এই এইকেইটা এইবিলাক বস্তু মানুহৰ লাগিব তেতিয়াহে প্ৰকৃত মানুহ হ'ব পাৰিবা তাৰপিছত আহিছে তোমালোকে নিশ্চয় তোমালোকৰ সহপাঠী বা আন কাৰোবাক সহায় কৰি পাইছা তো আনৰ বাবে কৰা ভাল কামবোৰ প্ৰত্যেকেই লিখি শ্ৰেণীকোঠাৰ সকলোৰে আগত পঢ়ি শুনাবা এইবোৰ এইটো নিজেই কৰিবা তোমালোকে ভাল কাম কৰি কি কি পাইছা মানুহে মানুহৰ বাবে গীতি শ্ৰেণীৰ সকলো ছাত্ৰ ছাত্ৰীয়ে একক আৰু দলীয়ভাৱে কোৱা একক আৰু দলীয়ভাৱে গাবলৈ দিছে মই অকণমান গাই দিছিলোঁৱেই তোমালোকে তেনেকৈ গাবলৈ চেষ্টা কৰিবা তাৰপিছত আহিছে প্ৰকল্প এইখিনি প্ৰকল্প দিছে বাৰু গীতবিলাক সংগ্ৰহ কৰি লিখিবলৈ দিছে কি কি গীত শুনিছাবা তোমালোকে আজিকালি পায়েই ইউটিউবত তোমালোকে সেইবিলাক বস্তু পাই যাবা ভূপেন হাজৰিকাৰ গীত বুলি মাৰিলে সেই গীতবিলাক তোমালোকে কি কি গীত শুনিছা ইয়াত লিখিবা তলতীয়া আৰ্হিটোলৈ মন কৰা তোমালোকেও এনে দুজন জনপ্ৰিয় গীতৰ শিল্পীৰ গীতৰ কলি এফাঁকিৰে সৈতে একোখনকৈ কাৰ্ড প্ৰস্তুত কৰা এনেকুৱা এজন কোনোবা এজন এজন ভূপেন হাজৰিকা বিষ্ণুৰাভাৰ দিব পাৰা বিষ্ণুৰাভাৰ গীত এটি অকণমান দি পেলাই জ্যোতিপ্ৰসাদৰ দিব পাৰা এনেকুৱা তাৰমানে জুবিন গাৰ্গৰ দিব পাৰা তেনেকুৱা এজন জনপ্ৰিয় শিল্পীৰ গীতৰ এফাকী দি পেলাই এখন কাৰ্ড প্ৰস্তুত কৰি দিবলৈ দিছে আৰু চেনীকোঠাত ৰাখিবলৈ দিছে আৰু আনখন তোমাৰ সমনীয়াৰ জন্মদিনত উপহাৰ দিবলৈ দিছে এইখিনি হ'ল এতিয়া এই পাঠটো ইমানতে সামৰণি মাৰিছোঁ তোমালোকে প্ৰশ্ন উত্তৰখিনি ভালকৈ কৰিবা আৰু পাঠটি কবিতা কবিতা হিচাপেও গাই চাব পাৰা আৰু গীতৰ হিচাপেও তোমালোকে গাই চাবা হ'ব আজিলৈ সামৰিছোঁ